আজি পথৰুঘাটৰ কৃষক বিদ্ৰোহৰ 128 বছৰ পথৰুঘাটৰ সাতকুৰি কৃষক শহীদক স্মৰণ পথৰুঘাটত 2 কোটি টকাৰে নিৰ্মাণ হ'ব শহীদ উদ্যান পথৰুঘাটৰ বিদ্ৰোহক লৈ চৰকাৰে নিৰ্মাণ কৰিব তথ্যচিত্ৰ যাৰ বাবে ব্যয় কৰিব 20 লাখ টকা হৈছৰ বাগান আৰু বজাৰ নিৰ্মাণ কৰিব চৰকাৰে এই ঘোষণা কৃষি মন্ত্রী অতুল বৰাৰ ইংৰাজ বৰ্ধিত খাজনাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ গৈ 1894 চনৰ 28 জানুৱাৰীত দৰঙৰ পথৰুঘাটৰ প্ৰাণ আহুতি দিছিল 140 জন কৃষকে কোভিড পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত পথৰুঘাটৰ শহীদ সমাধি ক্ষেত্ৰত সীমিত পৰিসৰত অনুষ্ঠিত হৈছে কৃষক শহীদ দিৱসৰ কাৰ্যসূচী কৃষি মন্ত্ৰী অতুল বৰাকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি অংশগ্ৰহণ কৃষক শহীদ দিৱসত পথৰুঘাট সম্পৰ্কে মাননীয় মুখ্যমন্ত্ৰী জ্ঞাত আৰু আজি কিছুদিন আগতে মাননীয় মুখ্যমন্ত্ৰীৰ সৈতে আমি পৰমানন্দ ৰাজবংশী আৰু মই নিজে আমি আলোচনা কৰিছিলোঁ আৰু তেখেতে নিজে কৈছিলে ইয়ালৈ অহাৰ কথাও আছিল যিহেতু আহিব নোৱাৰিলে তেখেতে ক'লে কেইটামান ঘোষণা ৰাজহুৱাভাৱে কৰিব লাগিব সেইটো হৈছে যে 2 কোটি টকা স্মাৰকৰ কাৰণে স্মাৰক নিৰ্মাণৰ কাৰণে 2 কোটি টকা আৰু লগতে 20 লাখ টকা তথ্যচিত্ৰৰ কাৰণে আৰু ইয়াত এখন হৰ্টিকালচাৰেল পাৰ্ক হ'ব আৰু লগতে এপাৰ্টৰ জৰিয়তে এখন বজাৰ আৰু ইয়াত আপোনালোকে সকলোৱে দেখিছে যে আজি কিছুদিনৰ পৰা কেইবছৰমানৰ আগৰ পৰা ইয়াত ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰা হৈছে ট্ৰেইনিঙৰ কাৰণে আৰু কিছুমান ঘৰ যাতে ট্ৰেইনাৰসকল ইয়াত থাকিবও পাৰে তেনে পৰিকল্পনা কৰিয়ে কামখিনি আগবঢ়াই লৈ যোৱা হৈছে সেইখিনি সম্পূৰ্ণ কৰাৰ পাছত বিশ্ববিদ্যালয়ৰ সৈতে কানেক্ট কৰি যাতে ইয়াত প্ৰশিক্ষণৰ সুব্যৱস্থা কৰিব পৰা যায় ইয়াৰ পৰা যাতে কৃষকক সকাহ দিব পৰা যায় উপকৃত কৰিব পৰা যায় তাৰ ব্যৱস্থা কৰাৰ ওপৰত তেখেতে গুৰুত্ব আৰোপ কৰিছে তথ্যচিত্ৰখন খুবেই প্ৰয়োজন হিন্দী ইংৰাজী আৰু অসমীয়া ভাষাৰ হ'ব যাতে সেই তথ্যচিত্ৰখনেৰে আমি আমাৰ কৃষক শ্বহীদসকলৰ যিটো নেকি তেওঁলোকৰ আত্মবলিদান যি কাৰণে নেকি তেখেতসকলে ভাৰতবৰ্ষৰ স্বাধীনতাৰ কাৰণে আৰু আমাৰ কৃষকৰ যিটো নেকি খাজনা বৃদ্ধিৰ বাবে ব্ৰিটিছৰ বিৰুদ্ধে যিটো ক্ষোভ সেই ক্ষোভটোৱেই হৈছে আমাৰ প্ৰথম স্বাধীনতা আন্দোলনৰ এটা পাতনি সেইটোকে প্ৰকাশ কৰিবৰ কাৰণে আমি প্ৰযত্ন কৰিম যিহেতু আমি নিজেই শ্বহীদ পৰিয়ালৰ আমি বংশৰ মানুহ হিচাপে আৰু আমাৰ এইখন শ্বহীদ পৰিয়ালৰ যিটো স্থান হিচাপে মই সেইখিনি কাম মই কৰিম